বন্ধু বান্ধৱীসকল, অসমৰ যি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টটো মুকলি হৈছিল তাৰ গ্ৰেড থ্ৰী এক্সামটোৰ বাবে নতুন এটা ফলাফলৰ ওপৰত খবৰ মুকলি হৈছে আৰু এই টুইটটো কৰিছে অসমৰ এজন ডাঙৰ সাংবাদিক বুলি ক'ব লাগিব অতনু ভূঞাই। টুইট কৰিছে যে ৰিজাল্টছ ফৰ দ্য গ্ৰেড থ্ৰী জব ৰিক্ৰুইটমেণ্ট টেষ্ট আৰ লাইকলি টু বি এনাউন্সড বাই আসাম গভমেণ্ট অন নৱেম্বৰ 4 অৰ নৱেম্বৰ 5, মানে 4 আৰু 5 নৱেম্বৰৰ ভিতৰত আপোনালোকৰ ফলাফলখিনি ঘোষণা কৰাৰ বহু বেছি সম্ভাৱনা আছিল। চ' এটা এটা নতুন খবৰ মুকলি হৈছিল, সেয়েহে আপোনালোকক জনাই দিলোঁ। আজিৰ ভিডিঅ'টো এইখিনি আছিল। এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন মিছ নকৰিবৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব পাৰে। ধন্যবাদ।